বইল মাছ যদি এনেকৈ বনাই খায় মোৰ বিশ্বাস আপোনালোকে তেল খাবলৈ একেবাৰে এৰি দিব। অত্যন্ত সুস্বাদু আৰু খুব ইউনিক পদ্ধতিৰে বনোৱা এই বইল মাছ ৰেচিপিটো খুবেই নতুন এটা ৰেচিপি। আপোনালোকৰ দেখাৰ পিছত এবাৰ ঘৰত নিশ্চয় বনাই খাবলৈ মন যাব। আহকচোন চাওঁ। হাই এভৰিৱান, আজি মাছৰ বইলৰ এটা ৰেচিপি, মাছ বইল ৰেচিপি এটা লৈ আহিছোঁ আৰু বিৰাট টেষ্টি অমৰা পাতৰ সৈতে আৰু অমৰাৰে। আমি সাধাৰণতে অমৰাৰে মাছ খাইছোঁ নহয়নে, কিন্তু অমৰা পাতৰ সৈতে খাইছেনে বাৰু? আৰু বইল কৰিলে অকণমানো তেল নিদিয়াকৈ মাছটো বইল কৰিছোঁ, খাবলৈ ইমান বেছি সোৱাদ আৰু হেল্ডিও হয় নহয়নে বাৰু? আৰু বেলেগটো আৰু আমাৰ মাছৰ বইল বুলি ক'লে বেলেগে একো কোৱাৰ প্ৰয়োজনেই নাই, কিন্তু মই কেনেকৈ আৰু কি কি বস্তু দিলোঁ ইয়াতে আৰু কিমান ধুনীয়াকৈ টেষ্টিকৈ ৰেচিপিটো হৈ গ'ল। যদি আপোনালোকে ইণ্টাৰেষ্টেড হয় তেল নিদিয়াকৈ খোৱা ব্যঞ্জনত, তেতিয়াহ'লে নিশ্চয় ভিডিঅ'টো শেষলৈকে চাব। এবাৰ ঘৰত বনাই খাই চাবলৈও মন যাব, আকৌ আপোনালোকৰ মাজে মাজে এনেকৈ বাৰে বাৰে খাই থাকিবলৈ মন যাব। আহকচোন বাৰু ভিডিঅ'টোলৈ যাওঁ, মাছখিনি মই কেনেকৈ বইল কৰিলোঁ। দেওবাৰ দিনাৰ স্পেচিয়েল বুলি আজি এয়া মাছ লৈ ল'লোঁ, ৰৌ মাছ। আৰু ভাবিলোঁ বহুত দিন বইল মাছ খোৱা নাই, তাকে বনাওঁ। কিন্তু একেবাৰে সম্পূৰ্ণ নতুন এটা ৰেচিপি দেই বইল মাছৰ, আপোনালোকে হয়তো এনেকৈ খোৱা নাই। যিসকলে নাই খোৱা এবাৰ চেষ্টা কৰিব। আৰু এয়া মাছ যে লৈ লৈছোঁ, দেখিছেনে, মাছৰ পেটৰ অংশখিনিহে লৈছোঁ। কি হয় তেতিয়া, বইল কৰি দিলে কাঁইটটো উলিয়াবলৈ সহজ, ডাঙৰ ডাঙৰ হয় নহয়নে? এতিয়া নিমখ আৰু অকণমান হালধি দি ইয়াতে নেমু চেপি দিম। নেমু কিন্তু চেপি অকণমান সময়, 15 মিনিট এটলিষ্ট ৰাখি থোৱাটো খুবেই প্ৰয়োজন বইল মাছ বইল কৰিলে। নেমুৱে মাছৰ যিটো কেঁচেমা গুণ সেইটো নোহোৱা কৰে, লগতে নিমখ আৰু হালধিকণ একেবাৰে মাছত সোমাই যায়। আৰু বহুতে হালধি ব্যৱহাৰ নকৰে বইল কৰিলে, কিন্তু মই এইকাৰণে ব্যৱহাৰ কৰিছোঁ, মাছ বনাইছোঁ যিহেতু সেইকাৰণে মই ব্যৱহাৰ কৰিছোঁ আচলতে। তেতিয়া কি হয়, কালাৰটো অকণমান উঠি আহে আৰু গোটেই হালধি আৰু নিমখৰে সৈতে এইখিনি যিখিনি মই 15 মিনিট ৰাখি লওঁ, সেইখিনি পিছত কি কৰিম আপোনালোকক জনাম, অকণমান ইউনিক হ'ব। আৰু এতিয়া আহক মই একেবাৰে আপোনালোকক মোৰ বাৰীলৈকে লৈ আহিছোঁ। ঘৰত মোৰ কেইটামান বিশেষ বস্তু মই নিজ হাতেৰে কৰি লোৱা। এয়া দেখিছেনে অমৰা গছ, অমৰাৰ সৈতে আপোনালোকে মাছৰ জোল বনাই খাইছে তেল দি নহয়নে? কিন্তু অমৰা পাত আৰু অমৰাৰে মাছৰ বইল যদি খাই এবাৰ মুখত দিলে আৰু সেই মাছৰ সোৱাদটো পাহৰিব নোৱাৰিব। অসমীয়া জুতিৰটো আৰু তুলনা নাই, গতিকে এবাৰ আপোনালোকে চেষ্টা কৰি চাব। আৰু এইখিনিতে কৈছোঁ, যিসকলৰ ঘৰত অমৰা নাই বা অমৰা গছ নাই, তেখেতসকলৰতো উপায় নাই, বজাৰত যদি পায় কেতিয়াবা আনি আপোনালোকে এবাৰ জুতি লৈ চাব, নহ'লে ইয়াৰ ঠাইত বিলাহী ব্যৱহাৰ কৰিব, সেই একেই সোৱাদ হ'ব, খালি বনোৱা পদ্ধতিটো অকণমান চেঞ্জ। গতিকে ভিডিঅ'টো শেষলৈকে চাবচোন আপোনালোকে। আৰু এয়া দেখিছেনে মোৰ জলকীয়াজোপা মুকুতাৰ নিচিনাকৈ একেবাৰে পকি আছে। আচলতে কেইবাদিনো মই নাছিলোঁ ঘৰত, ট্ৰেইনিং এটাৰ কাৰণে বাহিৰলৈ গৈছিলোঁ, আৰু গোটেই জলকীয়া পকি আছে। আজি ভাবিলোঁ জলকীয়াকেইটা উঠাই ল'ম। আৰু এয়া লৈ লৈছোঁ আটাইতকৈ এচেঞ্চিয়েল এই ৰেচিপিটোৰ বাবে নৰসিংহ। ছিজনত যদি ধনিয়া থাকে তেতিয়া কিন্তু নৰসিংহ নিদিলেও হ'ব, আৰু যদি নাথাকে নৰসিংহ পাত দিবই লাগিব। আৰু সেয়া হ'ল অমৰাৰ পাত, অমৰা। সেইখিনি লোৱাৰ পিছত ভাবিলোঁ আৰু ঘৰত যি শাক পাচলি আছে তাৰো অকণমান ব্যৱহাৰ কৰোঁ। আৰু তাৰ কাৰণে মই এয়া লৈ ল'লোঁ জাতিলাও। দেখিছেনে, আপোনালোকৰ বাকী যি পাচলিয়ে নাথাকক, কোমোৰাৰ পৰা বিলাহী আৰু যি দিব বিচাৰে আৰু সকলো দিব পাৰে। আৰু আশা কৰোঁ আপোনালোকৰ এই বইল মাছৰ ৰেচিপিটো খুব ভাল লাগিব। আৰু গোটেই এইবিলাক ধুই ল'লোঁ, লোৱাৰ পিছত এতিয়া প্ৰথম কামটো হ'ব পিচি লোৱাটো, মানে মছলাৰ সৈতে আলু লৈ লৈছোঁ। দেখিছেনে অপশ্যনেল, আপোনালোকে আলু নোখোৱাসকলে নিদিলেও কথা নাই, বেলেগ পাচলি ব্যৱহাৰ কৰিব। এতিয়া মিক্সি জাৰটোতে মই পিঁয়াজ, আদা, নহৰু আৰু জলকীয়া আৰু এই যিখিনি অমৰাৰ পাত, নৰসিংহ পাত, গোটেইখিনি চাটনি বনোৱাৰ দৰে পিচি ল'ম। আৰু যিসকলৰ মিক্সি নাই, ব্যৱহাৰ নকৰে তেখেতসকলে, পতাতেই আপোনালোকে বটি ল'ব, তেতিয়া সুবিধা হ'ব। মিক্সি যে থাকিবই লাগিব তেনেকুৱা একো কথা নাই দেই। আৰু যদি আপোনালোকে ভিডিঅ'টো ভাল পায় ৰেচিপিটো বনাই খাই চাব আৰু
আপোনালোকৰ ফ্ৰেণ্ড চাৰ্কলত শ্বেয়াৰ কৰিবলৈ নাপাহৰিব দেই। আৰু যিসকলে নতুনকৈ ভিডিঅ'বোৰ চাবলৈ আৰম্ভ কৰিছে, আশা কৰোঁ আপোনালোকৰো ভাল লাগিব, আৰু যদি ভাল লাগে তেনেহ'লে ছাবস্ক্ৰাইব কৰি ল'বলৈ নাপাহৰিব দেই। আৰু মই সদায় ঘৰত যিধৰণৰ খাদ্য খাব খোজোঁ বা চেষ্টা কৰোঁ বনাবলৈ, সেয়াই আপোনালোকৰ সন্মুখলৈ লৈ আহোঁ। আৰু মই ভাবোঁ আপোনালোকেও জুতিবিলাক যিসকলে নতুনকৈ পায় তেখেতসকলে চেষ্টা কৰি চাব পাৰে ঘৰত। ময়ো তেনেকৈ সকলোৰে পৰা শিকিছোঁ বনাবলৈ, আৰু নিজেও এক্সপেৰিমেণ্ট কৰোঁ কিছুমান। আৰু এয়া অমৰা এটা কিন্তু ইয়াতে দি দিছোঁ, পিচি ল'ম, আৰু সেই গুটিটো নেপেলাওঁ, সেইটোও দি দিম মই মানে বইল কৰোঁতে। আৰু এয়া কেঁচা জলকীয়া পকা আৰু দুটা দি দিছোঁ। বহুত বেছি খোৱাসকলে ভূত জলকীয়াও দিব পাৰে, আৰু নিমখ অকণমান দি পানী অকণমান এড কৰি পিচিবলৈ সুবিধাকৈ পিচি ল'লোঁ। প্ৰথম এইটো ষ্টেপ মানে হৈ গ'ল। মই কৈছিলোঁ যে অকণমান বেলেগ পদ্ধতিৰে বনাইছোঁ বুলি, হয়তো আপোনালোকে বনাইছে, যিসকলে নাই বনোৱা ভিডিঅ'টো শেষলৈকে চালে গম পাব। প্ৰথম এতিয়া ইয়াতে কামটো কৰি লওঁ। এই যিখিনি পিচি ল'লোঁ এই গোটেইখিনিতে আৰু অকণমান পানী এড কৰি দিছোঁ যাতে কেৰাহীখনত দিবলৈ সুবিধা হ'ব। গেছত কেৰাহীখন পাতি লৈ এতিয়া এইখিনি প্ৰথমতে এইখিনি 5-10 মিনিটমান বইল কৰি ল'ম। প্ৰথম এইখিনি সিজিব লাগিব, মানে ইয়াৰ যিটো কেঁচা গুণ সেইটো আঁতৰিব লাগিব। এতিয়াই যদি মাছ দি দিওঁ নহয় তেতিয়া কি হ'ব, মাছকেইডোখৰ ভাগি যাব। ৰ'ব, মাছকেইডোখৰ আকৌ অকণমান বেলেগ পদ্ধতিৰেহে ইয়াত বইল হেৰিয়ত দিম, কেৰাহীখনত গোটেই মানে গ্ৰেভিটোত। এতিয়া এয়া দেখিছে নহয় মই যে হালধি দিছিলোঁ, বহুতে নিদিয়ে, আপোনালোকৰ ইচ্ছা নিদিলেও কথা নাই। নেমুকণ কিন্তু দিলে মছলাটো মানে নিমখ আৰু হালধিটো সোমাই যায়। আৰু মই কেৰাহীখন দেখিছেই নহয়, পেনখন, এইখনত মই এটোপালো তেল দিয়া নাই, আপোনালোকে দেখিছেই। ইয়াতে মই মাছকেইডোখৰ দি দিলোঁ। এতিয়া মাছকেইডোখৰ এলুটি হওঁ মানে এইফালে চাওক, গোটেই অমৰাৰ এই ৰসখিনি নৰসিংহৰ সৈতে এই গোটেইখিনি দেখিছেনে একেবাৰে ভালকৈ সিজি গ'ল। ইয়াতে আৰু অলপ পানী এড কৰি দিছোঁ, বাকী যিখিনি পাচলি কাটি লৈছিলোঁ নহয় অমৰাৰ লগতে জাতিলাও আকৌ আলু, এই গোটেইখিনি ইয়াতে এতিয়া দি দিম। আৰু পানী অকণ সেইকাৰণে এড কৰি দিছোঁ যাতে এইখিনিও সিজিব লাগিব। আৰু এইখিনি 50%মান যেতিয়া সিজিব পাচলিখিনি, তেতিয়া মাছখিনি এড কৰিব লাগিব। মাছখিনি এতিয়া এড কৰিলে একেবাৰে নাইকিয়া হৈ যাব। বনাই খাইনে বাৰু আপোনালোকে? এনেকৈ খুব স্বাস্থ্যসন্মত নহয়নে? আৰু আমাৰ অসমীয়া মানে বিশেষকৈ অসমৰ মাছৰ জুতিৰ তুলনাই নাই, বইলেই হওক বা আঞ্জা যিকোনো পদ্ধতিৰে হওক, নহয়নে? অসমৰ মাছৰ জোল বুলিয়েই বিখ্যাত সকলো জেগাতে। আৰু এয়া 50%মান সিজি গ'ল। এতিয়া সিফালে মাছখিনিও হৈ গ'ল, দুইটা লুটি অকণমান অকণমান দিলোঁ। দেখাত লাগিছে চাগে, নহয়নে, মানে তেলত ভজা নিচিনা নহয়, মাছৰ নিজস্ব তেলটোৱে ইয়াত ওলাই গৈছে। আৰু এতিয়া মই মাছকেইডোখৰ ইয়াতে দি দিলোঁ। দি লৈ এতিয়া একেবাৰে মিডিয়াম টু ল' ফ্লেম কৰি লৈ যিমান দেৰি পাৰে এনেকৈ উতলাই উতলাই পানী শুকাই যোৱালৈকে ইয়াত দিব লাগে। দেখিছেনে প্ৰায় শুকাই গ'ল, আৰু গোটেই পাচলিখিনি একেবাৰে মানে গলি গৈছে, ডাঠ হৈ আহিলেনে? চাওক কিমান ধুনীয়াকৈ সিজি গৈছে। এতিয়া মই কি কৰিম, ইয়াতে আৰু অকণমান পানী এড কৰি দিম, যিহেতু বহুত ডাঠ হৈ গ'ল। আপোনালোকে যিমান জলীয়া কৰিব খোজে সিমান কৰি ল'লে হ'ল দেই। তাৰপিছত আৰু অমৰাৰ মানে যিটো গোন্ধ ওলাই নহয় ইয়াতে, অমৰা এনেও খুব এটা মিঠা টেঙা এটা সোৱাদ আছে, নহয়নে? তাতে যেতিয়া দি দিয়া যায় আঞ্জাখনৰ সুগন্ধত একেবাৰে গোটেই পাকঘৰটো মলমলাই থাকে। আপোনালোকে নিশ্চয় এবাৰ বনাই খাই চাব দেই। যিসকলে বইল মাছ খাই ভাল নাপায়, কেৱল ফ্ৰাই খাই ভাল পায়, মই আপোনালোকক ন দি ক'ব পাৰোঁ, আপোনালোকৰ ল'ৰা ছোৱালীও খুজি খুজি খাব, সিহঁতেও মানে এই বইল মাছপিচ খাবলৈ বিচাৰিব। আৰু মই উদাহৰণ এইকাৰণে দিছোঁ যে মোৰ ল'ৰাই ভজা মাছহে খায়, কিন্তু সি আকৌ এনেকৈ বনাই দিলে মাছ, এই বইলৰ মাছ খাই খুব ভাল পায়। আৰু এয়া মই বাউল এটাত এয়া বাঢ়ি লৈছোঁ। এতিয়া গৰম গৰম কৰিহে কিন্তু খোৱাৰ জুতি, নহয়নে? বইল মাছটো যদি ভাল লাগে নহয় আপোনালোকে মোক কমেণ্ট কৰি জনাব দেই।
আৰু যে কাৰোবাৰ যদি টোপনি ক্ষতি হৈ থাকে থিয়েটাৰ ভাওনা চাই এনেকুৱা অকণমান আঞ্জাৰ সৈতে যেতিয়া ভাত ঘৰা মুখত ল'ব টোপনি অট'মেটিক ভাগি যাব আৰু যদি খুব বেছি এক্সজষ্ট হৈ আছে কাম কৰি বা হোটেলৰ খানা খাই তেতিয়াও জিভাৰ কিন্তু টেষ্ট সলনি হোৱাত একদম সহায়ক হ'ব দেই। মই পিছে সেয়াকে কৰিলোঁ যিহেতু মোৰ ট্ৰেইনিং এটা আছিল। ঘূৰি অহাৰ পিছত মই ভাবিছোঁ আৰু কেনেকুৱা কি জুতি লগাব পাৰি আৰু অসমীয়া জুতিয়েহে আমাৰ সেই হেঁপাহটো পলায়, হয়নে নহয় বাৰু? একমত হয়নে নহয় বাৰু? আপোনালোকে জনাবচোন বাৰু। আজিলৈ আহোঁ আন এটা ৰেচিপি লৈ অহাৰ প্ৰতিশ্ৰুতি।